ডাম্পার চালকক হাত জোর করিলে পরিবহন মন্ত্রী পরিমল শুক্লবৈদ্যায়। দানবীয় চরিত্রর পরিবর্তে মানবীয় চরিত্র লৈ ডাম্পার চলাবলৈ আহ্বান পরিবহন মন্ত্রীগুলির। ডাম্পার চালকর লগতে মালিকক কাতর আহ্বান জানালে বিভাগীয় মন্ত্রীগুলির। উল্লেখযোগ্য যে রাজ্যত বৃদ্ধি পাইছে ডাম্পার চালকর দৌরাত্ম্য। একাংশ ডাম্পার চালকর দৌরাত্ম্যর ফলত প্রাণ হেরুয়াইছে বহুজনে। ডাম্পারর দৌরাত্ম্যর বাবে সংঘটিত হয়েছে প্রতিনিয়ত ভয়ানক পথ দুর্ঘটনা, আর যার বাবে ডাম্পার চালক আর লগতে মালিক সকলকো হাত জোর করিলে পরিবহন মন্ত্রী পরিমল শুক্লবৈদ্যায়। কেতিয়াবা কয় যন্ত্র মানব আর যন্ত্র দানব, এটু একটা যন্ত্র হয়তো, কাজেই মানবের নিচানা চলার কারণে আমি একেবারে করজুড়ে আপনার ফটো লই দেখাই দিব যে আমি জোর হাতে নিবেদন করছো, যি অকলে গাড়ি চলায় যে আপনার মানবের নিচানা আপনার যন্ত্রটা চলাক, এটো এটা মানব যন্ত্র হব যাতে আমাক রক্ষা করে যাব পারে পাটাত, এটাই আমার অনুরোধ। ধুবুরীর অসমবঙ্গ সীমান্তর ছাগলিয়াত উত্তেজনা। অসমৰ ইটা কঢ়িয়াই নিয়া ট্রাক পশ্চিমবঙ্গত প্রবেশত বাধা বঙ্গ আরক্ষীর। প্রয়োজনীয় জিএসটি নথি পত্র থকা সত্ত্বেও নাকা চেকিং তথা এন্ট্রির নামত অসমৰ ট্রাক চালকক হাৰাশাস্তি বঙ্গ আরক্ষীর। ইটা কঢ়িয়াই নিয়া বাহনে গুণ্ডাকর দিব লাগে বঙ্গ আরক্ষীক। ইয়ার উপরও মাহিলি ভাট্টা দিলেহে পশ্চিমবঙ্গত প্রবেশ করিব পারিব অসমৰ ইটা। ফলত কেবাদিন ধরে অসমবঙ্গ সীমান্তত এনেদরে আবদ্ধ হয়ে আছে ইটা কঢ়িয়াই নিয়া ট্রাক সমূহ। আনহাতে মাহিলি ভাট্টা দিয়া ট্রাক সমূহকে বঙ্গত প্রবেশ করিব দিয়ে বলে অভিযোগ উত্থাপন করেছে চালক সকলে। এয়া আমি সীমান্তর উত্তেজনাপূর্ণ পরিস্থিতি দেখাইছো আপনার। অসমৰ পৰা যোৱা ট্রাক বঙ্গত প্রবেশত বাধা প্রদান করে, গুণ্ডা টেক্স আদায় দিব লাগে বঙ্গ আরক্ষীক। গুণ্ডা টেক্স আদায় নিদিয়া পর্যন্ত রখাই থোৱা হয় ট্রাক, প্রবেশ কৰিবলৈ দিয়া নহয় ট্রাক। এয়া ধুবুরীর অসমবঙ্গ সীমান্ত ছাগলিয়া, যত উত্তেজনাপূর্ণ পরিস্থিতি, বিরোধী সরকার বিরোধী স্লোগান দিয়া পরিলক্ষিত হয়েছে। প্রতিবাদী চালকসকলক অসমৰ ইটা কঢ়িয়াই নিয়া ট্রাক পশ্চিমবঙ্গত প্রবেশত বাধা প্রদান করে বঙ্গ আরক্ষীয়ে। প্রয়োজনীয় জিএসটি নথি পত্র থকা সত্ত্বেও নাকা চেকিং তথা এন্ট্রির নামত অসমৰ ট্রাক চালকক হাৰাশাস্তি দি আহিছে বঙ্গ আরক্ষীয়ে। ইটা কঢ়িয়াই নিয়া বাহনে গুণ্ডাকর দিব লাগে বঙ্গ আরক্ষীক। ইয়ার উপরও মাহিলি ভাট্টা দিলেহে পশ্চিমবঙ্গত প্রবেশ করিব পারিব অসমৰ ইটা। আর যার ফলত কেবাদিন ধরে অসমবঙ্গ সীমান্তত এনেদরে আবদ্ধ হয়ে আছে ইটা কঢ়িয়াই নিয়া ট্রাক সমূহ। আনহাতে মাহিলি ভাট্টা দিয়া ট্রাক সমূহকে বঙ্গত প্রবেশ করবলে দিয়ে বলে অভিযোগ উত্থাপন করে প্রতিবাদী চালক সকলে। দুপুর সংবাদত লৈছো আন এটি বাণিজ্যিক বিরতি। ভারতের গৌরব গোটেই বিশ্বতেই, ইয়ার সম্মান স্ট্রং মানে মাইথন স্টিল। বা ইতিহাস বা তেওঁক যি সময় বিভিন্ন কথাৰে তুচ্ছতাচিল্য কৰাৰে পৰিৱেশ সৃষ্টি হৈছিল, সেই পৰিৱেশ যাতে অনাগত সময়ত নাথাকে সেই কথা সন্মুখত ৰাখি ইলেক্টৰেল পলিটিক্সক এলাগি কৰি যাত্ৰা কৰা পৰিলক্ষিত হৈছে, যাৰ পৰিপ্ৰেক্ষিতত কংগ্ৰেছ দলটো ক্ষতিগ্ৰস্ত হোৱা বুলি ৰাজনৈতিক বিশ্লেষকে ক'ব বিচাৰে। আৰু ইয়াৰেই কাৰণ হৈছে কংগ্ৰেছী নেতাসকলে সুযোগ বুজি বিজেপিত যোগদান কৰিছে আৰু বিজেপিও তেওঁলোকক গ্ৰহণ কৰিছে। কাৰণ মই পুনৰ কৈছোঁ, চিন্তাধাৰা এৰিহে তেওঁলোক বিজেপিলৈ আহিছে। কোনো এজন ব্যক্তিক আমি মন কৰা নাই যিজনে কংগ্ৰেছৰ চিন্তাধাৰা লৈ বিজেপিত আহিছে আৰু বিজেপিক সেই চিন্তাধাৰাৰে প্ৰভাৱিত কৰিবলৈ চেষ্টা কৰিছে। তেনেধৰণৰ আমি উদাহৰণ দেখা পোৱা নাই। আৰু মই পুনৰ কৈছোঁ, কংগ্ৰেছৰ চিন্তাধাৰা বিজেপিৰ কাৰণে প্ৰত্যাহ্বান নহয়, বিজেপিৰ কাৰণে প্ৰত্যাহ্বান হৈছে বামপন্থী চিন্তাধাৰা। বামপন্থীসকলে নিৰ্বাচনত অৱতীৰ্ণ হৈ সফল নহ'বও পাৰে, কিন্তু বামপন্থীত বিশ্বাস কৰা, এই বামপন্থী চিন্তাধাৰাত বিশ্বাস কৰা দেশত বহু লোক আছে। গতিকে সেই লোকসকলক প্ৰভাৱিত কৰাৰ চেষ্টাই হৈছে বিজেপিৰ, আৰু সেই চেষ্টা কৰিবলৈ বা সেই কাম কৰি থাকিবলৈ বিজেপি সফলত থাকিব লাগিব। গতিকে কংগ্ৰেছে বিশ্বখন, যদি ৰাজনৈতিকভাৱে বিশ্বখন যদি কংগ্ৰেছে বিজেপিলৈ আহে আৰু বিজেপিয়ে যদি সেই প্ৰক্ৰিয়াৰে যদি শাসনত থাকিব পাৰে, তেতিয়া বিজেপি প্ৰদৰ্শকেই বিশ্লেষণ আগবঢ়ালোঁ। কাৰণ অতি সম্প্ৰতি দেখা পোৱা গৈছে অসমতেই নহয় সমগ্ৰ ভাৰতবৰ্ষতে এজন এজনকৈ কংগ্ৰেছ নেতা বিজেপিলৈ যাবলৈ আৰম্ভ কৰিছে, বিজেপিত তেওঁলোকে যোগদান কৰিছে। আৰু ইয়াৰ কাৰণে বিজেপিয়ে এখন কমিটি গঠন কৰিছে, যিখন কমিটিৰ এজন অন্যতম সদস্য ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। কমিটিখনৰ কামেই হৈছে কংগ্ৰেছী নেতাসকলক যোগাযোগ কৰা, তেওঁলোকক প্ৰভাৱিত কৰা, তেওঁলোকক প্ৰতিয়ন নিয়োৱা আৰু প্ৰতিয়ন নিয়াই কনভিন্স কৰি বিজেপিলৈ অনা, তেওঁলোকে সেইধৰণে ছিলেক্ট কৰি
সেই নেতাজনে যিসকলক প্ৰতিনিধিত্ব কৰে সেইসকল লোকৰ যি ডেমোগ্ৰাফি জনবিন্যাস সেই জনবিন্যাসকো অধ্যয়ন কৰি সেইকাৰণে সেইধৰণে কিছু নেতাক লৈ পৰিলক্ষিত হৈছে। অনাগত সময়ত এই ৰাজনীতি কিদৰে আগবাঢ়ে, 2024ৰ নিৰ্বাচনত এই ৰাজনীতিয়ে কিধৰণে প্ৰভাৱ পেলাব সেই সময়ে ক'ব। এই বিশ্লেষণ আমি আগবঢ়ালোঁ কাৰণ শিৰোনাম দখল কৰিছে এই বাতৰিয়ে, অৰ্থাৎ কংগ্ৰেছীসকলে বিজেপিলৈ অহাৰ যি বাতৰি, এই বাতৰিয়ে কিছুদিন ধৰি শিৰোনাম দখল কৰি আহিছে। পৰিসংখ্যাসমূহ মই দিলোঁৱেই, আপোনালোকেও মন্তব্য কৰিব পাৰে এনেধৰণে বিজেপিলৈ অহা নেতাসকল সুবিধাবাদী নে কি, আপোনালোকে কিভাবে মন্তব্য কৰিব পাৰে, আৰু বিজেপিয়ে যেনেবোৰ এটা গ্ৰহণ কৰিছে এই বিজেপিৰ এই পদক্ষেপকো আপোনালোকে কিদৰে লয় মন্তব্য কৰিব পাৰে, আমাৰ কমেণ্ট বক্সত মন্তব্য কৰিব পাৰে, আমাৰ সৈতে সংযুক্ত হৈ ইউটিউব চেনেলৰ ফেচবুক পেজৰ যোগেদি আমাৰ সৈতে সংযুক্ত আপোনালোকে মন্তব্য কৰিব পাৰে। আপোনালোকৰ মন্তব্য আমাৰ চালিকা শক্তি, কেৱল এই বাতৰিয়ে নহয় দেশ বিশ্ব ৰাজ্যৰ সকলো বাতৰিৰ বাবে চাই থাকিব নিউজ18 অসম নৰ্থ ইষ্ট। নমনা কিছুমান কথা কেতিয়াবা চিৰাচৰিতভাৱে মনা নাযায়, বহু সময়ত কিছুমান বাধা ভাঙি পাৰ কৰি দিয়া যায়, বহুত বেছি বহলাই কোৱাৰ ভয়টো প্ৰয়োজন নাই। কাষতে আপুনি দেখিছে প্ৰেমে যে বাধা বয়স নামানে, এইগৰাকী যিগৰাকীক আমি কাষত দেখুৱাই আছোঁ সমান্তৰালকৈ তেওঁৰ সৈতে এয়া বিবাহ হোৱাৰ সময়ৰ, তেওঁলোকৰ 18 বছৰীয়া এটি কিশোৰীও আছে। তাৰ পাছতো তেওঁ তাৰ পৰা পলাই যাব লগাৰ দৰে ঘটনা কিয় সংঘটিত হ'ল, কিহৰ বাবে নিজৰ ঘৰখন এৰি আনলৈ বুলি গুচি গ'ল, যোৱাৰ সময়ত স্বামীক সুধিছিল যে আজি দালি ভাজি বনাবা, মোক কিন্তু 2 বজাৰ লগে লগে বেংকৰ পৰা লৈ আহিবা, বেংকৰ কামকেইটাত পটককৈ কৰিয়ে মই ঘৰলৈ গুচি আহিম। 1:30 বজাতে স্বামীয়ে গোটেইখিনি বনাই আটাইখিনি সাজু কৰি দালিয়ে ভাজিয়ে গোটেইখিনি বনাই বেংকত গৈ উপস্থিত হৈছিল, আৰু গৈ পায়ে দেখে তেওঁৰ শ্ৰীমতী নাই, নাই যে মানে আৰু নাই, ইফালে বিচাৰিছে সিফালে বিচাৰিছে, সম্পৰ্কীয় খুদিছে, পেহীয়েকক খুদিছে, খুৰীয়েকক খুদিছে, কেতিয়াবা মেল মাৰিবলৈও যায় বিয়নি মেললৈ, তাকো সুধিছে, তেওঁলোকৰ গোটৰ মিটিঙৰ কথা তাতো সুধিছে, ক'ত সোধা নাই এইগৰাকী স্বামী যিগৰাকী অসহায়। তাৰ পাছতে গম পালে যে তেওঁৰ পত্নী আৰু নাই, কাৰণ তেওঁক পত্নী হিচাপে নহয়, মহাযুদ্ধৰ 2 বছৰ হয়, ৰাছিয়া ইউক্ৰেইন যুদ্ধৰ 2 বছৰ। সুদীৰ্ঘ 2 বছৰ যুদ্ধ চলিয়ে আছে, ৰাছিয়াৰ ইউক্ৰেইনক আক্ৰমণ কৰা 2 বছৰ সম্পূৰ্ণ হ'ল। 2022 চনত 24 ফেব্ৰুৱাৰীত আৰম্ভ হৈছিল ৰাছিয়া ইউক্ৰেইনৰ যুদ্ধ, দ্বিতীয় মহাযুদ্ধৰ পাছত প্ৰথমখন মহাযুদ্ধ বিবেচিত হৈছিল ৰাছিয়া ইউক্ৰেইনৰ এই আক্ৰমণ, যে ৰাছিয়াই যি ধৰণে ইউক্ৰেইনক আক্ৰমণ কৰিছিল, ফলাফলহীনভাৱে 2 বছৰে চলিছে ৰাছিয়া ইউক্ৰেইনৰ যুদ্ধখন, মাজে মাজে যদি যুদ্ধই ব্যাপক ৰূপ লৈছে, মাজে মাজে চেগা চুৰুকাকৈ ৰাছিয়া ইউক্ৰেইনৰ যুদ্ধখন চলি আছে। যুদ্ধত নতুন নতুন প্ৰযুক্তি ব্যৱহাৰেৰে ৰাছিয়াই সৃষ্টি কৰিছে বিভীষিকাৰ, ৰাছিয়াই যদি অব্যাহত ৰাখিছে ইউক্ৰেইনৰ আক্ৰমণ, ইউক্ৰেইনেও কিন্তু ক্ষেপণাস্ত্ৰ নিক্ষেপেৰে আক্ৰমণ চলাই গৈছে ৰুছৰ সীমান্ত অঞ্চলবোৰত। ইউক্ৰেইন এতিয়া বিধ্বস্ত প্ৰায়, নাই অস্ত্ৰ শস্ত্ৰ ভাণ্ডাৰ এতিয়া প্ৰায় তলি উদংহ, যুদ্ধোন্মাদ ৰুছ বাহিনী আক্ৰমণ, তেওঁলোকৰ আক্ৰমণ প্ৰতিহত কৰিবলৈ ইউক্ৰেইনৰ নাই পৰ্যাপ্ত অস্ত্ৰ, ৰুছ বাহিনীক ৰুধিবলৈ ইউক্ৰেইনৰ 79 ব্ৰিগেডৰ নাই সেনা নাই যুদ্ধাস্ত্ৰ, যুদ্ধৰ আৰম্ভণিৰে পৰা মৃত্যু হৈছে হাজাৰ হাজাৰ সেনাৰ, 60-70% ইউক্ৰেইন সেনাইহে এতিয়া যুঁজি আছে, বৈধভূমিত পৰিণত হৈছে ইউক্ৰেইনৰ পূব সীমান্ত, হিম শীতল অঞ্চল, গোলা বাৰুদৰ তাপে অবৰ্ণনীয় পৰিৱেশৰ সৃষ্টি কৰিছে, প্ৰতিকূল পৰিস্থিতিটো যুদ্ধৰ পৰা পাছহুকি নিবিচাৰে আহিবলৈ ইউক্ৰেইন, ইউক্ৰেইনৰ সেনা, সহযোদ্ধাৰ চকুৰ সন্মুখতে মৃত্যুৰ পাছতো বদ্ধপৰিকৰ ইউক্ৰেইনৰ সেনা, যুদ্ধ এই ধৰণেই চলি আছে, যুদ্ধই যে কেৱল আনে বিভীষিকা এয়াই হৈছে হয়তো ছবি, তেওঁলোকে বিচাৰে ইউক্ৰেইনত আক্ৰমণ অব্যাহত আছে, ইউক্ৰেইনত
একোজন সেনাই তেওঁলোকৰ সতীৰ্থক তেওঁলোকৰ সন্মুখতে হয়তো মৃত্যুবৰণ কৰা দেখিছে তেওঁলোকে বিচাৰে মাত্ৰ অধিক অস্ত্ৰ শস্ত্ৰ যুঁজ তেওঁলোকে যুঁজি যাব যুদ্ধৰ আৰম্ভণিৰে পৰা যুদ্ধাস্ত্ৰৰ ক্ষেত্ৰত আনৰ ওপৰত নিৰ্ভৰশীল হৈ আছে ইউক্ৰেইন আৰু আনহাতে মহাশক্তিশালী ৰাছিয়া এই ক্ষেত্ৰত ৰাছিয়াই মাজে সময়ে আক্ৰমণ কোনো কোনো অঞ্চলক অতি তীব্ৰ কৰি তুলিছে আৰু সৌ সিদিনা আজিৰ পৰা দুই তিনিদিন পূৰ্বে আভদিভকা চহৰখনত অত্যন্ত ভয়াৱহ আক্ৰমণ চলিছিল ৰাছিয়াৰ আমেৰিকা ইউৰোপীয় দেশে যোগান ধৰি আহিছে অৱশ্যে আনহাতে ইউক্ৰেইনৰ গোটেই অস্ত্ৰ শস্ত্ৰবোৰ যুদ্ধৰ আৰম্ভণিৰে পৰা কিন্তু শেহতীয়াকৈ প্ৰয়োজন অনুপাতে অস্ত্ৰ যোগান ধৰা নাই আমেৰিকা বা ইউৰোপে তেনে পৰিপ্ৰেক্ষিতত তলি উদং হওঁ হৈছে ইউক্ৰেইনৰ অস্ত্ৰ ভাণ্ডাৰৰ ৰাষ্ট্ৰপতি ভলডিমিৰ জেলেনস্কিৰ অনুৰোধৰ সত্ত্বেও যোগান ধৰা হোৱা নাই অস্ত্ৰ শস্ত্ৰ আমেৰিকাৰ ফালৰ পৰা বা ইউৰোপৰ ফালৰ আন দেশৰ ফালৰ পৰা নেটো বাহিনীৰ সদস্যৰ ফালৰ পৰা ইউক্ৰেইনক এতিয়ালৈকে 6100 কোটি মাৰ্কিন ডলাৰৰ সাহায্য দিছে ৱাশ্বিংটনে এতিয়া ৱাশ্বিংটনৰ মুখলৈ চাই ৰৈ আছে ইউক্ৰেইনৰ অস্ত্ৰ শস্ত্ৰৰ অৱস্থা সংকটজনক বুলি প্ৰকাশ কৰিছে প্ৰতিৰক্ষা মন্ত্ৰীয়ে সাহায্য বিচাৰি ইউৰোপীয়ান সংঘলৈ পত্ৰ প্ৰেৰণ কৰিছিল ইউক্ৰেইনৰ প্ৰতিৰক্ষা মন্ত্ৰণালয়ে আৰু যোৱা 14 মাহ ধৰি সীমান্তত যুদ্ধ স্থবিৰ হৈ পৰিছে তথাপি শেহতীয়া কেইটামান মাহত ৰাছিয়াই কিছু সফলতা লাভ কৰিছে ৰুছ সেনাৰ দখলত থকা ডনেটস্কৰ সীমান্তত বা সমীপৰ আভদিভকা অঞ্চলটো দখল ইতিমধ্যে কৰিছে অভদিভকা শেহতীয়াকৈ দখল কৰিছে ৰাছিয়াই আক্ৰমণ তাত ভয়াৱহ হাৰত চলাইছিল এতিয়া ইউক্ৰেইনৰ এক পশ্চিমাংশ ৰাছিয়াৰ এক পঞ্চমাংশ ক্ষমা কৰিব ৰাছিয়াৰ দখলত আছে আৰু 2014 চনতে ৰাছিয়াই দখল কৰিছিল ক্ৰিমিয়া অঞ্চলটো ক্ৰিমিয়া নিৰ্বাচন হৈছিলে পৰৱৰ্তী সময়ছোৱাত ইউক্ৰেইনৰ সেনা আছিল 8 লাখ বিপৰীতে ডিচেম্বৰত ৰুছ সেনা 13 লাখলৈ বৃদ্ধিৰ নিৰ্দেশ দিছিল ভ্লাডিমিৰ পুটিনে ৰাছিয়াৰ ৰাষ্ট্ৰপতিগৰাকীয়ে 1,70,000 যোৱাৰ মকৰলৰ নিৰ্দেশ দিয়া হৈছিলে 2024 চনত ৰাছিয়াই প্ৰতিৰক্ষাৰ ব্যয়ৰ বাবে 1,900 কোটি মাৰ্কিন ডলাৰ নিৰ্ধাৰণ কৰিছে পুনৰ কৈছো প্ৰতিৰক্ষা ব্যয়ৰ বাবে ৰাছিয়া মহাশক্তিধৰ দেশ এখন ৰাছিয়াই 1,900 কোটি মাৰ্কিন ডলাৰ নিৰ্ধাৰণ কৰিছে কেৱল প্ৰতিৰক্ষা ব্যয়ৰ বাবে তাৰমানে যুদ্ধ যুঁজি যোৱাৰ এই ধৰণৰ এটা পৰিকল্পনা বা ইংগিত যেন স্পষ্ট কৰি দিছে বিপৰীতে ইউক্ৰেইনে ধাৰ্য কৰিছে প্ৰায় 4,400 কোটি মাৰ্কিন ডলাৰ ৰাছিয়াৰ প্ৰতিৰক্ষা ব্যয় ইউক্ৰেইনৰ প্ৰতিৰক্ষা ব্যয়ৰ দুগুণতকৈও অধিক তেনে পৰিপ্ৰেক্ষিতত এই যুদ্ধই কি ৰূপ ল'বগৈ অনাগত দিনসমূহত ইউক্ৰেইনে কিমান দিন তিষ্ঠি থাকিব পাৰিব ইউক্ৰেইনৰ অস্ত্ৰ শস্ত্ৰ কমি আহিছে আমেৰিকা বা ইউৰোপৰ পৰা যিধৰণে আৰম্ভণিতে সহায় লাভ কৰিছিলে সেইধৰণৰ সহায় বা অস্ত্ৰৰ যোগান আচলতে কমি আহিছে তেনে পৰিপ্ৰেক্ষিতত এই যুদ্ধই কি গতি লয় সেয়াও লক্ষণীয় হ'ব কিন্তু ইউক্ৰেইনৰ কিছু কিছু অঞ্চল এতিয়া ইতিমধ্যে কিন্তু ৰাছিয়াৰ দখলত আৰু ৰাছিয়া ইউক্ৰেইন যুদ্ধ এই গোটেই যুদ্ধখনে দেখুৱালে যুদ্ধৰ পৃথক ছবি দ্বিতীয় বিশ্বযুদ্ধত বহুলভাৱে ব্যৱহৃত হৈছিল যুদ্ধযান ফ্ৰণ্ট লাইনত ব্যৱহাৰ হোৱা নাছিল পৰম্পৰাগত যুদ্ধযান আকাশমাৰ্গ প্ৰতিৰোধ ব্যৱস্থাই হ্ৰাস কৰিলে যুদ্ধযানৰ উপযোগিতা প্ৰতিৰক্ষা ব্যৱস্থা উন্নতৰ হোৱাৰ বাবে অকামিলা হৈ পৰিছে ক'ৰবাত পৰম্পৰাগত যুদ্ধযান বিপৰীতে আকাশমাৰ্গত দেখা গৈছে পৃথক যুদ্ধ দুয়ো দলে ড্ৰোন প্ৰযুক্তি ব্যৱহাৰ কৰিছে যুদ্ধত এখন পৃথক ছবি স্পষ্টকৈ এই যুদ্ধখনত পোহৰ লৈছে ড্ৰোন ব্যৱহাৰ আচলতে কম খৰচী হোৱাৰ লগতে নিৰ্দিষ্ট লক্ষ্যত আক্ৰমণ সক্ষম কিয়েভে যুদ্ধৰ বাবে নিৰ্মাণ কৰিছে দীৰ্ঘ দূৰত্ব উৰণক্ষম মানৱবিহীন আকাশীযান ড্ৰোন ৰাছিয়ায়ো যুদ্ধ ড্ৰোন ব্যৱহাৰৰ বাবে বিনিয়োগ কৰিছে বিশাল ধনৰাশি অৰ্থাৎ ড্ৰোনৰ জৰিয়তে এই যুদ্ধখন চলিছে যোৱা বৰ্ষত ইউক্ৰেইনে ফৰ্মাইজ দিছিল 3 লাখৰো অধিক ড্ৰোনৰ 1 লাখৰো অধিক ড্ৰোন যুদ্ধত ব্যৱহাৰ কৰিছে ইউক্ৰেইনে ইউক্ৰেইনৰ ড্ৰোন আক্ৰমণৰ বাবে ৰাছিয়াই পিছুৱাই নিবলৈ বাধ্য হৈছিল অস্ত্ৰ শস্ত্ৰ ইউক্ৰেইনৰ এই ড্ৰোনে ঢুকি নোপোৱাৰ সীমান্তৰ 9-10 কিলোমিটাৰ নীলগলা আঁতৰাই নিবলৈ বাধ্য হৈছিল অস্ত্ৰ শস্ত্ৰবোৰ ৰাছিয়াই আৰু এই ৰাছিয়া ইউক্ৰেইনৰ যুদ্ধখনৰ 2 বছৰ পাৰ হোৱাৰ সময়তে ভাৰতৰ বাবে এটা ভয়ংকৰ খবৰ সাধাৰণ চাকৰিৰ বাবে ৰাছিয়ালৈ যোৱা ভাৰতীয় নাগৰিকক নিয়োগ কৰা হৈছে ৰুছ সেনা বাহিনীত আৰ্মি ছিকিউৰিটি হেল্পাৰ হিচাপে নিয়োগ কৰা হৈছে অলপতে ৰাছিয়ালৈ চাকৰি কৰিবলৈ যোৱা কেইজনমান ভাৰতীয় যুৱকক ভাৰতীয় এইধৰণে তেওঁলোকক নিয়োগ কৰা হৈছে কিছু খবৰ এই মুহূৰ্তত পোহৰলৈ আহিছে ভাৰতীয় সংবাদ মাধ্যমে লাভ কৰা তথ্য অনুসৰি ৰাছিয়াৰ মাৰিঅ'পল ডনেটস্ক খাৰকিভ ৰষ্টভ
ওদন আদি অঞ্চল সমূহত এই চহৰ সমূহত এতিয়া 18 জনকৈ ভাৰতীয় আবদ্ধ হৈ আছে আৰু এওঁলোক সেনা বাহিনীৰ কামত নিয়োগ কৰা হৈছে হেল্পাৰ হিচাপে লাভ কৰা তথ্য অনুসৰি ইতিমধ্যে ৰুছ ইজৰাইল যুদ্ধত ইয়াৰে এজন ভাৰতীয় লোক এজন নিহত হৈছে তেওঁলোকক চাকৰি সন্ধানত তেওঁলোক গৈছিল আৰু চাকৰি সন্ধানত গৈ তেওঁলোকক আন কামত নিয়োজিত কৰাৰ তথ্য আহিছে পোহৰলৈ এই খবৰে কিন্তু আন এখন ছবি আচলতে পোহৰলৈ আহিছে এই যুদ্ধৰ দুবছৰীয়া সময়খিনিৰ মাজতে Russia Ukraine যুদ্ধৰ আৰম্ভণিৰে পৰা নিৰপেক্ষ স্থানত অৱস্থান কৰিছে ভাৰতে ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আলোচনাৰ মাধ্যমেৰে সমস্যাটো সমাধানৰ পোষকতা কৰি আহিলেও কোনো দিনে কিন্তু যুদ্ধৰ বাবে ৰাছিয়া সমালোচনা কৰা নাই ভাৰতে ৰাছিয়াৰে পুৰণি বন্ধুত্বপূৰ্ণ সম্পৰ্ক বৰ্তাই ৰাখিছে পুৰণি বন্ধু ৰাছিয়া ভাৰতৰ আমেৰিকাকে ধৰি ইউৰোপৰ প্ৰায়বোৰ দেশে ৰাছিয়া সমালোচনা কৰাৰ লগতে ইউক্ৰেইনক অস্ত্ৰ-হস্ত্ৰ আদি যোগান ধৰি সহায় কৰি গৈছে তাৰ বিপৰীতে ভাৰতে নিৰপেক্ষ স্থিতি এটা লৈ আহিছে ৰাছিয়াক বিশ্বৰ অধিকাংশ দেশে অৰ্থনৈতিক অৱৰোধ কৰাৰ সময়তে প্ৰতিবন্ধকতা বহু ধৰণৰ লগোৱাৰ সময়তো ভাৰতে ৰাছিয়াৰ পৰা খাৰুৱা তেল আমদানি কৰি আহিছে আৰু বিপৰীতে যুদ্ধৰ পূৰ্বে ভাৰতে ৰাছিয়াৰ পৰা দেশখনে আমদানি কৰা তেলৰ মাত্ৰ 0.22% তেল আমদানি কৰিছিল যদিও অন্যান্য দেশে ৰাছিয়াক বয়কট যেতিয়া কৰিলে ৰাছিয়াক বয়কট কৰাৰ পিছত ভাৰতৰ তেলৰ আমদানি পৰিমাণ 22% বৃদ্ধি পালে ভাৰতৰ এই স্থিতিক ভাৰতক সদায় বিৰোধিতা কৰি অহা পাকিস্তানৰ তদানীন্তন প্ৰধানমন্ত্ৰী ইমৰান খানে আনকি শলাগিছিল সেইখিনি সময়ছোৱাত যুদ্ধৰ মাজতো ভাৰতৰ বিদেশ মন্ত্ৰী এছ জয়শংকৰে ৰাছিয়া ভ্ৰমণ কৰাৰ লগতে ৰাছিয়াৰ বিদেশ মন্ত্ৰী সার্গে লাভৰভেও ভাৰত ভ্ৰমণ কৰিছিল ভাৰতৰ বৈদেশিক পৰিক্ৰমা মন্ত্ৰী এছ জয়শংকৰৰ হৈতে মার্কিন যুক্তৰাষ্ট্ৰৰ হৈতে বাণিজ্যিক সম্পৰ্ক গঢ়াৰ ক্ষেত্ৰত সহমত প্ৰকাশ কৰে ৰাছিয়া ইউক্ৰেইনৰ মাজত চলি থকা যুদ্ধৰ মাজতে বিশেষকৈ কিভত ৰাছিয়াৰ আগ্ৰাসনৰ সময়ত তাৎপৰ্যপূৰ্ণভাৱে বৈদেশিক পৰিক্ৰমা মন্ত্ৰীজনে ইন্ধন আমদানিৰ ক্ষেত্ৰত আমেৰিকাৰ সৈতেও ভাৰতে সম্পৰ্ক স্থাপন কৰিব পাৰে বুলি মন্তব্য কৰে উল্লেখযোগ্য যে মিউনিকত অনুষ্ঠিত হোৱা প্ৰতিৰক্ষা সন্মিলনত অংশগ্ৰহণ কৰিছিল ড০ এছ জয়শংকৰে আৰু তাতে তেওঁৰ এই গুৰুত্বপূৰ্ণ বা তাৎপৰ্যপূৰ্ণ Your question, do we have multiple options? Answer is yes. Is that a problem? Why should it be a problem? If I'm smart enough to have multiple options, you should be admiring me. You know, you shouldn't be criticizing.